সোণৰ প্ৰলোভন দি উৎকোচ লৈছিল বেংক মেনেজাৰে। বৃহস্পতিবাৰে চিবিআইৰ জালত পৰিল এগৰাকী বেংক মেনেজাৰ। করিমগঞ্জৰ বদৰপুৰত পাঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধক সিগনিশ ঝাই উৎকোচ লৈ থাকোঁতেই হাতে লুটে ধৰা পেলালে চিবিআইৰ দলে। বৃহস্পতিবাৰে দুপৰীয়া 2 বজাৰ পৰা মাজনিশা 2 বজালৈকে চলিল বদৰপুৰ পাঞ্জাব নেশ্যনেল বেংকত চিবিআইৰ অভিযান। মাজনিশা বেংক মেনেজাৰ সিগনিশ ঝাক গ্ৰেপ্তাৰ কৰিলে চিবিআইৰ দলে। আগরলৈকে ইমান মানে আমার একটা লোন স্যাংশন হয়েছিল, কিন্তু লোনটো স্যাংশন হওয়ার পিছন আমার ডি আই সি লোন আসে পি এম ই জি পি লোন, তারপর পাঞ্জাব ন্যাশনাল ব্যাংকর লোন স্যাংশন হয়ে গেলে, কিন্তু তখন লোন স্যাংশন করলে 9,46,200। তার পিছদিনাকালে আজিল পিছদিনের আজিলেক মেনেজার সিঙ্গেশ ঝা নামের মেনেজারজনে আমার হুটকুট বিচারি আসে আমারপর, একদম মোক মানে প্রেসারাইজ করে আসে তুমি পয়সা দিয়া বলে। মোক আগতে মানে 1,00,000 টাকা কৈছিলে, তাৰপিছত নেগোসিয়েশ্যন আহিলে, নেগোসিয়েশ্যন অহাৰ পিছত 50,000 টকা আহিলে। পাঞ্জাব নেশ্যনেল বেংকৰ বদৰপুৰ শাখা কাৰ্যালয়ৰ মেনেজাৰ সিগনিশ ঝায়ে সুৰজ মালাকাৰ নামৰ এগৰাকী গ্ৰাহকৰ পৰা উৎকোচ লৈ থাকোঁতেই চিবিআইৰ দলে সিগনিশ ঝাক হাতে লুটে কৰায়ত্ত কৰিছিল। তাৰপিছত বৃহস্পতিবাৰে দুপৰীয়াৰ ভাগত চিবিআইৰ 7 জনীয়া এটা দলে বেংকৰ দৰ্জা বন্ধ কৰি আৰম্ভ কৰিছিল অভিযান। কেৱল বেংকতে নহয়, সিগনেশ ঝাৰ ভাড়াঘৰটো অভিযান চলাই ঋণ সংক্ৰান্ত বহু নথি পত্ৰ জব্দ কৰে। ইপিনে এই খবৰ লাভ কৰি স্থানীয় আন ভুক্তভোগী গ্ৰাহকেও বেংকৰ সন্মুখত আহি ভিৰ কৰা পৰিলক্ষিত হয়। অৱশেষত দীৰ্ঘ 12 ঘণ্টাৰ অভিযানৰ অন্তত চিবিআইৰ দলে সিগনেশ ঝাক মাজনিশা প্ৰায় 2 বজাত বেংকৰ পৰা উলিয়াই লৈ যায়। করিমগঞ্জৰ পৰা গৌৰীশ নদী ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। লোনৰ প্ৰলোভন দি উৎকোচ লৈছিল বেংক মেনেজাৰে। বৃহস্পতিবাৰে চিবিআইৰ জালত পৰিল এগৰাকী বেংক মেনেজাৰ। করিমগঞ্জৰ বদৰপুৰত পাঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধক সিগনিশ ঝাই উৎকোচ লৈ থাকোঁতেই হাতে লুটে ধৰা পেলালে চিবিআইৰ দলে। বৃহস্পতিবাৰে দুপৰীয়া 2 বজাৰ পৰা মাজনিশা 2 বজালৈকে চলিল বদৰপুৰ পাঞ্জাব নেশ্যনেল বেংকত চিবিআইৰ অভিযান। মাজনিশা বেংক মেনেজাৰ সিগনিশ ঝাক গ্ৰেপ্তাৰ কৰিলে চিবিআইৰ দলে। আগরলৈকে ইমান মানে আমার একটা লোন স্যাংশন হয়েছিল, কিন্তু লোনটো স্যাংশন হওয়ার পিছন আমার ডি আই সি লোন আসে পি এম ই জি পি লোন, তারপর পাঞ্জাব ন্যাশনাল ব্যাংকর লোন স্যাংশন হয়ে গেলে, কিন্তু তখন লোন স্যাংশন করলে 9,46,200। তার পিছদিনাকালে আজিল পিছদিনের আজিলেক মেনেজার সিঙ্গেশ ঝা নামের মেনেজারজনে আমার হুটকুট বিচারি আসে আমারপর, একদম মোক মানে প্রেসারাইজ করে আসে তুমি পয়সা দিয়া বলে। মোক আগতে মানে 1,00,000 টকা কৈছিলে, তাৰপিছত নেগোসিয়েশ্যন আহিলে, নেগোসিয়েশ্যন অহাৰ পিছত 50,000 টকা আহিলে। পাঞ্জাব নেশ্যনেল বেংকৰ বদৰপুৰ শাখা কাৰ্যালয়ৰ মেনেজাৰ সিগনিশ ঝায়ে সুৰজ মালাকাৰ নামৰ এগৰাকী গ্ৰাহকৰ পৰা উৎকোচ লৈ থাকোঁতেই চিবিআইৰ দলে সিগনিশ ঝাক হাতে লুটে কৰায়ত্ত কৰিছিল। তাৰপিছত বৃহস্পতিবাৰে দুপৰীয়াৰ ভাগত চিবিআইৰ 7 জনীয়া এটা দলে বেংকৰ দৰ্জা বন্ধ কৰি আৰম্ভ কৰিছিল অভিযান। কেৱল বেংকতে নহয়, সিগনিশ ঝাৰ ভাড়াঘৰটো অভিযান চলাই ঋণ সংক্ৰান্ত বহু নথি পত্ৰ জব্দ কৰে। ইপিনে এই খবৰ লাভ কৰি স্থানীয় আন ভুক্তভোগী গ্ৰাহকেও বেংকৰ সন্মুখত আহি ভিৰ কৰা পৰিলক্ষিত হয়। অৱশেষত দীৰ্ঘ 12 ঘণ্টাৰ অভিযানৰ অন্তত চিবিআইৰ দলে সিগনিশ ঝাক মাজনিশা প্ৰায় 2 বজাত বেংকৰ পৰা উলিয়াই লৈ যায়। করিমগঞ্জৰ পৰা গৌৰীশ নদী ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।